এইটো এটা চিন্তনীয় বিষয় হয় আৰু সেইকাৰণে আমি ঘটনাটো যেতিয়া আমাৰ দৃষ্টিগোচৰ হ'ল আমি লগে লগেই জিলা প্ৰশাসনক অৱগত কৰিছোঁ যোৱা নিশা দুটা বিছ বজাত হোৱা চি চি টিভি মনিটৰটো বিকল্প হোৱা বুলি আমি গম পালোঁ আমি গম পাওঁতে পাৰোঁ প্ৰায় চাৰিটামান বাজিলে ৰাতিপুৱা আৰু লগে লগে আমি জিলা প্ৰশাসন জিলা উপায়ুক্তক আমি এটা মেছেজৰ জৰিয়তে তেখেতক আমি অৱগত কৰিলোঁ আৰু আজি প্ৰায় নটা চাৰে নটামান বজাত তেখেতৰ পৰা এটা মেছেজ আমি পালোঁ যে মনিটৰটো ঠিক কৰি দিয়া হৈছে কিন্তু আমি লগে লগে তেখেতক অনুৰোধ জনাইছোঁ যে আমাৰ প্ৰায় চাৰি ঘণ্টা চি চি টিভি বিকল হৈ থাকিলে মনিটৰটো বিকল হৈ থাকিলে গতিকে এই চাৰি ঘণ্টাৰ ৰেকৰ্ডিংটো আমাক দেখুৱাব লাগে বুলি কিন্তু এতিয়ালৈকে আমি চাবলৈ পোৱা নাই কিন্তু তেখেতে আমাক এছুৰেঞ্চ দিছে যে আমাক চাৰি ঘণ্টাৰ ফুটেজটো চাবলৈ দিব বুলি নহয় বিকল হোৱাটোতো একেবাৰে গ্ৰহণযোগ্য নহয় নতুনকৈ চি চি টিভি লগোৱা হৈছে নতুনকৈ মনিটৰ লগোৱা হৈছে গোটেই চেটআপটো নতুন হয় তাত বিকল হোৱাটো প্ৰশ্নই নুঠে কিন্তু এতিয়া হ'ব পাৰে টেকন'লজি ইলেক্ট্ৰনিক বস্তু হয় কিবা কাৰণত হৈ গ'ল কিন্তু মই ভাবোঁ যে ইয়াত এডমিনিষ্ট্ৰেশ্যন যথেষ্ট সজাগ হ'ব লাগিব আৰু এক্টিভ হ'ব লাগিব কাৰণ ৰাইজৰ মনত শংকা জাগি আছে যে কিবা কাৰণত অগণতান্ত্ৰিক পদ্ধতিৰে যিটো ৰাইজৰ যিটো জনমত আছে সেই ৰাইজৰ জনমতটো নস্বাত কৰিবলৈ কোনোবা চেষ্টা কৰিব পাৰে নেকি গতিকে প্ৰশাসনৰ এইটো দায়িত্ব যে ৰাইজৰ মনৰ পৰা তেনেধৰণৰ যিখিনি মনত শংকা আহে সেই শংকাটো তৎকালীনভাৱে দূৰ কৰি দিয়াটো প্ৰশাসনৰ দায়িত্ব বুলি মই ভাবিছোঁ এইটো এটা চিন্তনীয় বিষয় হয় আৰু সেইকাৰণে আমি ঘটনাটো যেতিয়া আমাৰ দৃষ্টিগোচৰ হ'ল আমি লগে লগেই জিলা প্ৰশাসনক অৱগত কৰিছোঁ যোৱা নিশা দুটা বিছ বজাত হোৱা চি চি টিভি মনিটৰটো বিকল্প হোৱা বুলি আমি গম পালোঁ আমি গম পাওঁতে পাৰোঁ প্ৰায় চাৰিটামান বাজিলে ৰাতিপুৱা আৰু লগে লগে আমি জিলা প্ৰশাসন জিলা উপায়ুক্তক আমি এটা মেছেজৰ জৰিয়তে তেখেতক আমি অৱগত কৰিলোঁ আৰু আজি প্ৰায় নটা চাৰে নটামান বজাত তেখেতৰ পৰা এটা মেছেজ আমি পালোঁ যে মনিটৰটো ঠিক কৰি দিয়া হৈছে কিন্তু আমি লগে লগে তেখেতক অনুৰোধ জনাইছোঁ যে আমাৰ প্ৰায় চাৰি ঘণ্টা চি চি টিভি বিকল হৈ থাকিলে মনিটৰটো বিকল হৈ থাকিলে গতিকে এই চাৰি ঘণ্টাৰ ৰেকৰ্ডিংটো আমাক দেখুৱাব লাগে বুলি কিন্তু এতিয়ালৈকে আমি চাবলৈ পোৱা নাই কিন্তু তেখেতে আমাক এছুৰেঞ্চ দিছে যে আমাক চাৰি ঘণ্টাৰ ফুটেজটো চাবলৈ দিব বুলি ন বিকল হোৱাটোতো একেবাৰে গ্ৰহণযোগ্য নহয় নতুনকৈ চি চি টিভি লগোৱা হৈছে নতুনকৈ মনিটৰ লগোৱা হৈছে গোটেই চেটআপটো নতুন হয় তাত বিকল হোৱাটো প্ৰশ্নই নুঠে কিন্তু এতিয়া হ'ব পাৰে টেকন'লজি ইলেক্ট্ৰনিক বস্তু হয় কিবা কাৰণত হৈ গ'ল কিন্তু মই ভাবোঁ যে ইয়াত এডমিনিষ্ট্ৰেশ্যন যথেষ্ট সজাগ হ'ব লাগিব আৰু এক্টিভ হ'ব লাগিব কাৰণ ৰাইজৰ মনত শংকা জাগি আছে যে কিবা কাৰণত অগণতান্ত্ৰিক পদ্ধতিৰে যিটো ৰাইজৰ যিটো জনমত আছে সেই ৰাইজৰ জনমতটো নস্বাত কৰিবলৈ কোনোবা চেষ্টা কৰিব পাৰে নেকি গতিকে প্ৰশাসনৰ এইটো দায়িত্ব যে ৰাইজৰ মনৰ পৰা তেনেধৰণৰ যিখিনি মনত শংকা আহে সেই শংকাটো তৎকালীনভাৱে দূৰ কৰি দিয়াটো প্ৰশাসনৰ দায়িত্ব বুলি মই ভাবিছোঁ